ভারত বাংলাদেশৰ দ্বিপাক্ষিক চুক্তিত অনিশ্চয়তা স্তব্ধ হৈ পৰিছে সকলো বাণিজ্যিক লেনদেন ব্যাহত নুমলীগড়ৰ পৰা বাংলাদেশলৈ তেলৰ ৰপ্তানি বাংলাদেশৰ অস্থিৰতাৰ প্ৰভাৱ পেলাইছে ভাৰত বাংলাদেশৰ দ্বিপাক্ষিক চুক্তিত ইতিমধ্যে অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে বাংলাদেশত থকা ভাৰতীয় ভিছা কেন্দ্ৰসমূহ ইয়াৰ লগে লগে এতিয়া ভাৰতৰ সৈতে বাংলাদেশৰ সম্পৰ্কৰ কিছু দূৰত্ব বৃদ্ধি পোৱাৰ সম্ভাৱনা আহি পৰিছে তেনেস্থলত নুমলীগড় শোধনাগাৰৰ পৰা মৈত্ৰী পাইপলাইনৰ জৰিয়তে শিলিগুৰি হৈ বাংলাদেশৰ পাৰ্বতীপুৰলৈ ভাৰত চৰকাৰে যি তেল প্ৰেৰণ কৰি আহিছে তাতো অনিশ্চয়তা আহি পৰিছে উল্লেখযোগ্য যে ভাৰত চৰকাৰে বাংলাদেশলৈ লোকচান ভৰি মৈত্ৰী পাইপলাইনৰ জৰিয়তে তেল প্ৰেৰণ কৰি আহিছে বিগত বৰ্ষৰ এপ্ৰিল মাহৰ পৰা বাংলাদেশলৈ ইন্দো বাংলা মৈত্ৰী পাইপলাইনৰ জৰিয়তে নুমলীগড় শোধনাগাৰৰ পৰা শিলিগুৰিস্থিত মাৰ্কেটিং টাৰ্মিনাছ হৈ বাংলাদেশৰ পাৰ্বতীপুৰলৈ তেল ৰপ্তানি কৰি আহিছে নুমলীগড় শোধনাগাৰে 2022 বৰ্ষৰ ছেপ্টেম্বৰত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ মাজত 7খনকৈ দ্বিপাক্ষিক চুক্তি স্বাক্ষৰ কৰা হৈছিল ইফালে এই পাইপলাইনৰ বাবদ প্ৰায় 378 কোটি টকা ব্যয় কৰা হৈছিল যি ভাৰত চৰকাৰে বাংলাদেশক অনুদান আৰ্থিক সাহাৰ্য পুঁজি হিচাপে যোগান ধৰিছিল এই মৈত্ৰী পাইপলাইনেৰে তৈলজাত সামগ্ৰীৰ যোগানৰ বাবে 15 বছৰৰ বাবে চুক্তি কৰা হৈছিল কিন্তু শেহতীয়াভাৱে বাংলাদেশত সৃষ্টি হোৱা ৰাজনৈতিক অস্থিৰতা তথা শ্বেখ হাছিনাৰ পদত্যাগে ভাৰত বাংলাদেশৰ মাজত হোৱা দ্বিপাক্ষিক চুক্তি বিশেষকৈ তৈল ৰপ্তানি বিষয়টোৱে কি ৰূপ লয় তাক লৈ আহি পৰিছে অনিশ্চয়তা এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত পাইপলাইন স্থাপন কালৰে পৰা বিশেষভাৱে মাত মাতি অহা পৰিৱেশ কৰ্মী তথা জ্যেষ্ঠ সাংবাদিক অপূৰ্ব বল্লভ গোস্বামী প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এনেদৰে শেহতীয়াকৈ বাংলাদেশৰ যি পৰিস্থিতি সেই পৰিস্থিতিত সকলো উদ্বিগ্ন হৈ পৰিছে কিয়নো বাংলাদেশ আৰু ভাৰতৰ লগত এক বেপাৰ বাণিজ্যৰ সম্বন্ধ আছিলে প্ৰতিবেশী ৰাষ্ট্ৰ হিচাপে কিন্তু বাংলাদেশৰ শেহতীয়া যি পৰিস্থিতি সেই পৰিস্থিতিত সকলো স্তব্ধ হৈ পৰিছে আৰু নুমলীগড় শোধনাগাৰৰ যি প্ৰডাক্ট পাইপলাইন বাংলাদেশলৈ মৈত্ৰী পাইপলাইন দি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ লগত শ্বেখ হাছিনাৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ এক চুক্তি হৈছিল আৰু এই চুক্তিমতে বাংলাদেশৰ পাৰ্বতীপুৰলৈকে নুমলীগড়ৰ পশ্চিমবংগৰ শিলিগুৰিৰ পৰা এডাল মৈত্ৰী পাইপলাইন হিচাপে নিৰ্মাণ কৰা হৈছিল আৰু এই পাইপলাইনে তৈলজাত সামগ্ৰী বাংলাদেশলৈ প্ৰেৰণ কৰা হৈছিল কিন্তু শেহতীয়া যি পৰিস্থিতি বিশেষকৈ বাংলাদেশত থকা ভাৰতবৰ্ষৰ যি উচ্চায়ুক্তকে ধৰি যিবোৰ প্ৰতিনিধি আছিলে তেওঁলোকক কালি বিমানযোগে অনা হৈছে গতিকে বাংলাদেশত যেতিয়ালৈকে আচলতে তাৰ পৰিৱেশ সুস্থিৰ নহয় তেতিয়ালৈকে এটা এক অনিশ্চয়তা আহি পৰিছে আৰু আমি ভাবোঁ নুমলীগড় শোধনাগাৰৰ যি প্ৰডাক্ট পাইপলাইন তাতো আচলতে এটা ক্ষতি হ'ব আৰু বিশেষকৈ এই প্ৰডাক্ট পাইপলাইনটো বাংলাদেশক এক প্ৰতিবেশী ৰাষ্ট্ৰ হিচাপে ভাৰত চৰকাৰে নুমলীগড় শোধনাগাৰক লোকচান ভৰি তেল দিব লগা হৈছিল আৰু এইটো লৈ পেলাই সংবাদ মাধ্যমত প্ৰতিক্ৰিয়া হৈছিল তথাপিও মাৰ্কেটিঙৰ অজুহাততেই নুমলীগড় শোধনাগাৰে ভাৰতৰ পৰা বাংলাদেশলৈ লোকচান ভৰি হ'লেও তেল প্ৰেৰণ কৰি আছিল কিন্তু শেহতীয়া বাংলাদেশৰ যি পৰিস্থিতি উদ্ভৱ হ'ল এই পৰিস্থিতিত ভাৰতবৰ্ষৰ লগত থকা যি বেপাৰ বাণিজ্য সেইটো সম্পূৰ্ণ স্তব্ধ হৈ পৰিছে গতিকে আমি যিটো নুমলীগড়ৰ যিডাল প্ৰডাক্ট পাইপলাইন বিশেষকৈ শিলিগুৰিৰ পৰা যি পাৰ্বতীপুৰলৈকে যিডাল পাইপলাইন তৈলজাত সামগ্ৰী মই ভাবোঁ এই ক্ষেত্ৰত যেতিয়ালৈকে বাংলাদেশৰ পৰিস্থিতি সুস্থ স্বাভাৱিক নহয় তেতিয়ালৈকে মই ভাবোঁ এই প্ৰডাক্ট পাইপলাইন বা তৈলজাত সামগ্ৰী ৰপ্তানিৰ ক্ষেত্ৰতো এক প্ৰভাৱ পৰিব গতিকে অনাগত দিনত বাংলাদেশৰ কেতিয়া সুস্থিৰ পৰিৱেশ আহে সেই পৰিৱেশৰ ওপৰতে আচলতে নিৰ্ভৰ কৰিছে এই ভাৰতবৰ্ষৰ লগত বাংলাদেশৰ বেপাৰ বাণিজ্য